Hello, bondhu bandhibi hokol mur oinoi ti notun video loi swagatam janaisu. Swabhiman dharabaikhonot mukhya charitrot abhinoy kara aniruddhar prokritote biya hoi goise. Ajir ei video tot mo apunalukok tekhetor real life potnir hoite sinaki korai dim. Jodi apunalukeo bisare tekhetor real life potni gorakir hoite sinaki hoboloi tenhole bolok video tile ekbar ho. Bondhu bandhibi hokol apunaluke janabosun aniruddhar abhinoy se apunalukor kenuka lagise apunalukok janau je এই সোহিমান ধারাবাহিকখনৰ প্ৰযোজক হয় অনিৰুদ্ধ লগতে তেখেতে এই ধারাবাহিকখনৰ মুখ্য চৰিত্ৰটো অভিনয় কৰিছে তেখেতৰ প্ৰকৃত নাম হৈছে সুকুমাৰ বৰ্মনে লাভ মেৰেজ কৰিছে তেখেতে 2019 চনৰ মে মাহত বিবাহত আবদ্ধ হৈছিল তেখেতৰ ওয়াইফৰ নাম হৈছে দলি বৰ্মন তেখেত দুয়ো কলেজিয়া জীৱনৰ পৰাই প্ৰেমৰ সম্পৰ্কত আছিল আৰু সম্পূৰ্ণ 15 বছৰ অতিক্ৰম কৰাৰ পিছত তেওঁলোকে ফাইনালি 2019 চনৰ মে মাহত বিবাহত আবদ্ধ হয় সুকুমাৰ ঘৰৰ একমাত্ৰ ডাঙৰ লৰা সুকুমাৰৰ আছে দুগৰাকীকৈ ভনীয়েক সফিৰুদি মানে আছিল ফ্ৰেণ্ডছ ভাল লাগিলে শেয়ার কৰিব কমেন্ট কৰি জনাব কেনেকুৱা পালে আৰু আপোনালোকে সহিমান চাই আছেনে কেনেকুৱা পাইছে সিৰিয়েলখন তাকো কব কমেন্ট কৰি লগতে চেনেলটো সাবস্ক্রাইব কৰি বেল নোটিফিকেশনটো অল কৰি যাবলৈ নাপাহৰিব সো আকৌ এটি নতুন ভিডিঅ' লগ পাম তেতিয়ালৈ বাই বাই ফ্ৰেণ্ডছ